হয়াছিল সিতাভাগৰ কিছু দৃশ্য বাঘ আহিব তাৰ বাবে ব্যয় কৰা হৈছে 91 কোটি টকা আৰু 70 বছৰৰ পিছত ভাৰতত আনিব সিতা বাঘ আৰু বাঘৰ বাবে ইতিমধ্যে নিৰ্মাণ কৰা হৈছে হেলিপেড নমস্কাৰ আপোনালোকে চাই আছে দি ক্ৰস কাৰেন্ট ষ্টুডিঅত মই ঋতুমণি সেতিয়া এই সন্দৰ্ভত আপোনালোকক সবিস্তাৰে জনায়েছো আটা সিতা ভাৰত আহি পাব শনিবাৰে প্ৰথমবাৰৰ বাবে আফ্ৰিকাৰ সিতাই প্ৰৱেশ কৰিব আন এখন মহাদেশত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ জন্মদিন উপলক্ষে এই বাঘকেইটা এৰি দিয়া হ'ব কোন ৰাষ্ট্ৰীয় উদ্যানত আজি নিশাৰ ভাগতে নামিবিয়াৰ পৰা মধ্যপ্ৰদেশৰ গোৱালিয়ৰ অভিমুখে অনা হ'ব এই বাঘকেইটা শনিবাৰে পুৱাৰ ভাগত সিতাকেইটা গোৱালিয়ৰৰ পৰা কোন ৰাষ্ট্ৰীয় উদ্যানলৈ নিয়া হ'ব আৰু উল্লেখ কৰিব লাগিব যে ভাৰতত এই বাঘবিধ বিলুপ্ত হোৱাৰ বাবে 2020 চনত উচ্চতম ন্যায়ালয়ে সিতা বাঘৰ এই পাইলট প্ৰগ্ৰেম আৰম্ভ কৰিছিল আটা সিতাৰ ভিতৰত 5টা মাইকী আৰু 3টা মতা বাঘ আছে সিতা হল সবাতোকৈ বেগী জন্তু ভাৰতত 1952 চনতেই এইবিধ বাঘ বিলুপ্ত হোৱা বুলি ঘোষণা কৰা হৈছিল নামিবিয়া আৰু দক্ষিণ আফ্ৰিকাৰ চৰকাৰৰ লগত হোৱা বুজাবুজিৰ চুক্তিৰ পিছতেই এই বাঘ ভাৰতলৈ অনাৰ সিদ্ধান্ত লোৱা হয় এই বাঘকেইটা অনাৰ বাবদ প্ৰায় 91 কোটি টকা ব্যয় কৰা হ'ব চৰকাৰৰ ফালৰ পৰা মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহানে এই সন্দৰ্ভত কিছু মন্তব্য প্ৰকাশ কৰিছে কি কৈছে তেওঁ 17 ছেপ্টেম্বৰতো আমাৰ ৰাজ্যখনৰ বাবে এক ঐতিহাসিক দিন হ'ব একেবাৰে বিলুপ্ত প্ৰায় বাঘবিধ প্ৰধানমন্ত্ৰীৰ উপস্থিতিত আমাৰ ৰাজ্য প্ৰথম পদাৰ্পণ কৰিব আমি গৰ্বিত আৰু কোনো ৰাষ্ট্ৰীয় উদ্যানত বাঘৰ বাবে নিৰ্মাণ হোৱা আৱদ্ধ অঞ্চলটোৰ কাষত 4খন হেলিপেড ইতিমধ্যে নিৰ্মাণ কৰা হৈছে সেই হেলিপেডতে বাঘকেইটা অহা হেলিকপ্টাৰেও অৱতৰণ কৰিব হেলিপেডৰ পৰা 300 মিটাৰ দূৰত্বত আছে বাঘৰ বাবে নিৰ্মাণ কৰা আৱদ্ধ অঞ্চলটোৰ মূল দুৱাৰখন আৰু অঞ্চলটোৰ 457জন ব্যক্তিক চিতাৰ বন্ধু হিচাপে প্ৰশিক্ষণ দিয়া হৈছে আৰু এই চিতাকেইটা মুঠ 5 বৰ্গ কিলোমিটাৰৰ এটা অঞ্চলত প্ৰথমে ৰখা হ'ব অলপ দিন তেনেদৰে ৰাখি পৰিৱেশৰ লগত মিলিব পৰা হ'লেই সেই আৱদ্ধ অঞ্চলৰ পৰা মুক্ত কৰি দিয়া হ'ব আৱদ্ধ অঞ্চলটো প্ৰায় 8 ফুট উচ্চতাৰ বেৰেৰে তৈয়াৰ কৰা হৈছে ইয়াত 8খন দৰ্জা থাকিব সকলো ফালৰ পৰা চিচি কেমেৰাৰে নিৰীক্ষণ কৰি থকা হ'ব আৰু ভাৰতত সম্ভৱতঃ অন্তিমটো চিতা স্বীকাৰ কৰিছিল চেণ্ট্ৰেল ইণ্ডিয়াৰ মহাৰাজা ৰামানুজ প্ৰতাপ সিংদেৱে এসময়ত ভাৰতৰ প্ৰতিখন অভয়াৰণ্যতে থকা চিতাবাঘ ব্ৰিটিছৰ শাসনকালছোৱাত একেবাৰে নিঃশেষ হৈ গৈছিল আৰু ব্ৰিটিছসকলৰ এই চিকাৰৰ প্ৰতি থকা যি দুৰ্নিবাৰ হেঁপাহ সেই হেঁপাহৰ বাবেই আচলতে হ্ৰাস পাইছিল চিতাবাঘ ভাৰতত চিতাৰ ইতিহাস অতি পুৰণি মধ্যপ্ৰদেশৰ গান্ধী সাগৰ অভয়াৰণ্যত উদ্ধাৰ হোৱা হাজাৰ বছৰ পুৰণি শিলত খোদিত পেইণ্টিঙতো চিতাৰ ছবি খোদিত হৈ আছে আৰু দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ জন্মদিনৰ উপলক্ষে এতিয়া বাঘ অনা হ'ব 7টাকৈ পোন প্ৰথমবাৰৰ বাবে আফ্ৰিকা মহাদেশৰ পৰা এছিয়া মহাদেশলৈ অনা হ'ব এই বাঘ